I need a pen. He needs a pen. I needed a pen. He needed a pen. I need to go there. I needed to go there. He needs to come here. He needed to come here. এই সেন্টেন্সবিলাকৰ অৰ্থ আমি কি বুজি পালোঁ এই সেন্টেন্সবিলাক আমি কেতিয়া ইউজ কৰোঁ যেতিয়া আমি স্পকেন ইংলিছ কৰিবলৈ যাম যেতিয়া আমি স্পকেন ইংলিছ ক'ম তেতিয়া আমাক এই সেন্টেন্সবিলাকৰ দৰকাৰ হয় তো ষ্টুডেণ্টছ মই যি তোমালোকক বুজাই দিম কিছুমান সৰু সৰু ৱাৰ্ডেদি আমি ধুনীয়া ধুনীয়া সেন্টেন্স গঠন কৰিব পাৰোঁ যি সেন্টেন্সবিলাক আমাৰ স্পকেন ইংলিছত অতিশয় প্ৰয়োজনীয় তো তোমালোকে নিশ্চয় মনোযোগ দিয়া বুজিব পাৰিবা মই ইয়াত কেইটামান ৱাৰ্ড লিখিছোঁ যি ৱাৰ্ড কেইটা দি আমি ধুনীয়া ধুনীয়া সেন্টেন্স গঠন কৰিব পাৰোঁ ইয়াতে লক্ষ্য কৰা নিড নিডেড নিড টু নিডেড টু এই শব্দবিলাকে দি আমি কেনেকৈ সেন্টেন্স গঠন কৰিব পাৰোঁ জাষ্ট তোমালোকে মনোযোগ দি নিশ্চয় বুজিব পাৰিবা তো ষ্টুডেণ্টছ নিড মানে হৈছে প্ৰয়োজন অৰ্থাৎ যেতিয়া কোনো এটা বস্তুৰ প্ৰয়োজন হ'ব কোনো এটা বস্তু দৰকাৰ তেতিয়া আমি নিড ব্যৱহাৰ কৰিম তাৰমানে প্ৰেজেণ্ট টেন্সত আমি নিড ব্যৱহাৰ কৰিম ধৰা মোক এটা কলমৰ প্ৰয়োজন আই নিড এ পেন তেওঁক এটা বাইকৰ প্ৰয়োজন হি নিডছ এ পেন মোক এটা মোবাইলৰ দৰকাৰ প্ৰয়োজন আই নিড এ মোবাইল হি নিডছ এ মোবাইল এনেকুৱা অৰ্থত আমি নিড ব্যৱহাৰ কৰিম আকৌ নিডেড কেতিয়া ব্যৱহাৰ কৰিম পাষ্ট ফৰ্মত ডেট মিনছ আই নিডেড এ পেন মোক এটা কলমৰ দৰকাৰ আছিল বা মোক এটা কলমৰ প্ৰয়োজন আছিল হি নিডেড এ পেন তেওঁক এটা কলমৰ প্ৰয়োজন আছিল হি নিডেড এ বাইক তেওঁক এটা বাইকৰ প্ৰয়োজন আছিল ডেট মিনছ কিবা এটা বস্তুৰ প্ৰয়োজন আছে আৰু কিবা এটা বস্তুৰ প্ৰয়োজন আছিল অৰ্থাৎ আমি নিড বা নিডেডটো ইউজ কৰিম আকৌ সেন্টেন্স প্যাটাৰ্নটো কেনেকুৱা হ'ব প্ৰথমতে দিব লাগিব সাবজেক্ট যেতিয়া আমি নিডৰ ব্যৱহাৰ কৰিম তেতিয়া প্ৰথমতে দিব লাগিব সাবজেক্ট তাৰ পিছত দিব লাগিব নিড বা থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হলে এস দিব লাগিব যেনেকৈ হি নিডছ শি নিড দা মেন নিডছ ৰাম নিডছ এনেকুৱা অৰ্থত আকৌ তাৰ পিছত লাষ্টত দিব লাগিব অবজেক্ট আকৌ নিডেডটো আমি কেতিয়া ইউজ কৰিম যেতিয়া কোনো এটা বস্তু প্ৰয়োজন আছিল তেতিয়া আমি নিডেড ইউজ কৰিম তো সেন্টেন্সটো আমি কেনেকৈ লিখিম প্ৰথমতে সাবজেক্ট দিব লাগিব তাৰ পিছত নিডেড তাৰ পিছত অবজেক্ট ধৰা হি নিডেড এ পেন তেওঁৰ এটা কলমৰ প্ৰয়োজন আছিল হি নিডেড এ বাইক তেওঁৰ এটা বাইকৰ প্ৰয়োজন আছিল এনেকুৱা অৰ্থত আকৌ নিডটো আমি কেতিয়া ইউজ কৰিম নিডটো ইউজ কৰিম যে কিবা এটা কাম কৰাৰ প্ৰয়োজন আছে কিবা এটা কাম কৰাৰ দৰকাৰ আছে তেতিয়া আমি নিডটো ইউজ কৰিম আকৌ নিডটো যেতিয়া ইউজ কৰিম তেতিয়া ভাৰ্ব এটা দিব লাগিব সাপোজ আই নিড টু গো দেয়াৰ মোক তাত যোৱাৰ প্ৰয়োজন হি নিডছ টু কাম হেয়াৰ তেওঁ ইয়াত অহাৰ প্ৰয়োজন ডেট মিনছ কিবা এটা কাম আছে তাৰমানে কিবা এটা কাম কৰাৰ যদি প্ৰয়োজন থাকে আৰু এইটো যদি বৰ্তমানত বুজায় তেতিয়া আমি নিডটো ব্যৱহাৰ কৰিব লাগিব বা নিডছটো ব্যৱহাৰ কৰিব লাগিব নিডছটো কেতিয়া ব্যৱহাৰ কৰিম যেতিয়া হি শি থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ পাম তেতিয়া নিডছটো ব্যৱহাৰ কৰিম আকৌ নিডেডটো কেতিয়া ব্যৱহাৰ কৰিম যেতিয়া কোনো এটা কাম কৰাৰ প্ৰয়োজন আছিল অৰ্থাৎ কিবা এটা কাম কৰাৰ প্ৰয়োজন আছিল অৰ্থাৎ ডেট মিনছ পাষ্ট টেন্সত আমি নিডেড টু ইউজ কৰিব লাগিব ধৰা আই নিডেড টু গো দেয়াৰ মোক তাত যোৱাৰ প্ৰয়োজন আছিল হি নিডেড টু কাম হেয়াৰ তেওঁক ইয়াত অহাৰ প্ৰয়োজন আছিল দ্য মেন নিডেড টু গো দেয়াৰ মানুহজনক তাত যোৱাৰ প্ৰয়োজন আছিল দ্য মেন নিডেড টু কাম হেয়াৰ মানুহজনক ইয়াত অহাৰ দৰকাৰ আছিল আকৌ সেন্টেন্সটো আমি কেনেকৈ বঢ়াম যেতিয়া আমি নিড টু ইউজ কৰিম তেতিয়া প্ৰথমতে দিব লাগিব সাবজেক্ট তাৰপিছত নিডটো তাৰপিছত ভাৰ্ব অফ প্ৰেজেণ্ট ফৰ্ম তাৰপিছত অবজেক্ট আকৌ নিডেডটো আমি যেতিয়া পাষ্ট ফৰ্মত ইউজ কৰিম তেতিয়া আমি সাবজেক্ট দিব লাগিব তাৰপিছত নিডেডটো তাৰপিছত ভাৰ্ব অফ প্ৰেজেণ্ট ফৰ্ম তাৰপিছত অবজেক্ট তো নিশ্চয় বুজিব পাৰিছা এতিয়া মই কেইটামান সেন্টেন্স লিখিছোঁ তোমালোকে জাষ্ট লক্ষ্য কৰে নিশ্চয় বুজিব পাৰিবা ধৰা আই নিড এ ফেন তাৰমানে কি বুজি পালা যে মোক এটা কলমৰ প্ৰয়োজন হি নিডছ এ পেন তেওঁক এটা কলমৰ প্ৰয়োজন হি নিডছ এ বাইক তেওঁৰ এটা বাইকৰ প্ৰয়োজন নিশ্চয় বুজিব পাৰিছা প্ৰথমতে সাবজেক্ট দিব লাগে তাৰপিছত নিড তাৰপিছত অবজেক্টটো দি দিলে আমাৰ বাক্যটো হৈ যায় এইটো যেতিয়া আকৌ মই পাষ্ট ফৰ্মত লিখিম তেতিয়া কি লিখিম আই নিডেড এ ফেন তাৰমানে মোক এটা কলমৰ প্ৰয়োজন আছিল হি নিডেড এ পেন তেওঁক এটা কলমৰ প্ৰয়োজন আছিল হি নিডেড এ মোবাইল তেওঁক এটা মোবাইলৰ প্ৰয়োজন আছিল ডেট মিনছ প্ৰয়োজন আছিল পাষ্টত বুজাম আমি আকৌ যেতিয়া মই এইটো নিডটো লগাই দিম তেতিয়া কি হ'ব আই নিড টু গো দেয়াৰ তাৰমানে কি বুজি পালোঁ যে আই নিড টু গো দেয়াৰ যেতিয়া মই নিডটো লগাই দিছোঁ তেতিয়া এটা ভাৰ্ব লগাই দিছোঁ তাৰমানে কিবা এটা কাম কৰাৰ প্ৰয়োজন আছে বৰ্তমানত কিবা এটা কাম কৰাৰ প্ৰয়োজন থকা অৰ্থত আমি কি কৰিম যে নিডটো ব্যৱহাৰ কৰিম আৰু প্ৰেজেণ্টত আমি ব্যৱহাৰ কৰিম
তো এটা আমি সেন্টেন্সটো কেনেকৈ লিখোঁ সাবজেক্ট দিব লাগে তাৰপিছত need to তাৰপিছত ভাৰ্বৰ প্ৰেজেন্ট ফৰ্ম তাৰপিছত অবজেক্টটো দিব লাগে I need to go there তাৰমানে মোক তাত যোৱাৰ প্ৰয়োজন আছে I need to come here মোক ইয়াত অহাৰ প্ৰয়োজন আছে he needs to go there তেওঁক তাত যোৱাৰ প্ৰয়োজন আছে Ram needs to go there ৰামক তাত যোৱাৰ প্ৰয়োজন আছে এনেকুৱা অৰ্থত আমি need to use কৰিম আকৌ এইটোৰ past ফৰ্মত আমি যেতিয়া লিখিম তেতিয়া কি লিখিম I needed to go there তাৰমানে কি বুজি পালো যে মোক তাত যোৱাৰ প্ৰয়োজন আছিল কিবা এটা কাম কৰাৰ প্ৰয়োজন আছিল তো কিবা এটা কাম কৰাৰ প্ৰয়োজন থকা অৰ্থত আমি কি বুজাম কি লিখিব লাগিব যে needed to বা need to হ'ব প্ৰেজেন্ট ফৰ্মত আৰু needed to হ'ব past tenseত লিখিব লাগিব মোক তাত যোৱাৰ প্ৰয়োজন আছিল যে I needed to go there মানুহজনক ইয়াত অহাৰ প্ৰয়োজন আছিল the man needed to come here মোক কামটো কৰাৰ প্ৰয়োজন আছিল I needed to do the work the man needed to do the work মানুহজনক কামটো কৰাৰ প্ৰয়োজন আছিল তো নিশ্চয় বুজিব পাৰিছা যে প্ৰয়োজন আছিল কোনো এটা কাম কৰাৰ প্ৰয়োজন আছিল অৰ্থাৎ আমি need to নাইবা needed to ইউজ কৰিব লাগিব আকৌ কোনো এটা বস্তুৰ প্ৰয়োজন আছে প্ৰেজেন্ট ফৰ্মত আমি need ব্যৱহাৰ কৰিব লাগিব আকৌ কোনো এটা বস্তুৰ প্ৰয়োজন আছিল past ফৰ্মত আমি needed ব্যৱহাৰ কৰিব লাগিব তো নিশ্চয় বুজিব পাৰিছা আকৌ needed to কেতিয়া ইউজ কৰিম যেতিয়া কোনো এটা কাম কৰাৰ প্ৰয়োজন আছে প্ৰেজেন্ট ফৰ্মত আকৌ needed to কেতিয়া ইউজ কৰিম যেতিয়া past ফৰ্মত কোনো এটা কাম কৰাৰ প্ৰয়োজন আছিল তেতিয়া আমি needed to ইউজ কৰিব লাগিব আকৌ যেতিয়া need to ইউজ কৰিম ভাৰ্ব দিব লাগিব আকৌ needed to যেতিয়া ইউজ কৰিম ভাৰ্বৰ প্ৰেজেন্ট ফৰ্ম দিব লাগিব তাৰপিছত অবজেক্ট দিব লাগিব তো ষ্টুডেন্টস নিশ্চয় বুজিব পাৰিছা যে আমি needed to কেনেকৈ ইউজ কৰোঁ তো তোমালোকে হয়তো বুজিব পাৰিছা এইবিলাকেদি আমি ধুনীয়া সেন্টেন্স গঠন কৰিব পাৰোঁ আৰু আমাৰ স্পকেন ইংলিছত এইবিলাক অতিশয় প্ৰয়োজনীয় তোমালোকে ভালকৈ মনোযোগ দিবা আৰু মনত ৰাখিবলৈ চেষ্টা কৰিবা তো ভিডিওটো চাই যদি তোমালোকক ভাল লাগিলে লাইক এটা কৰি দিয়া আৰু তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিওটো শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে সাবস্ক্ৰাইব কৰা নাই এতিয়া সাবস্ক্ৰাইবটো কৰি লোৱা আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ৰ সৈতে